ব্ৰিটিছে যেনেকৈ সমাজ এখন ধ্বংস কৰিবলৈ ভাৰতবৰ্ষত দুটা কাম কৰিছিলে প্ৰথমতে সাংঘাটিক ধৰণে ভাগ ভাগৰ নীতি ডিভাইড এণ্ড ৰুল সেয়া ধৰ্মীয় ক্ষেত্ৰতে হওক বা ৰাজ্যসমূহ ভাগ ভাগ কৰাৰ ক্ষেত্ৰতে হওক বা গোষ্ঠীবিলাকৰ ক্ষেত্ৰতে হওক আৰু আন এটা কাম কৰিছিলে যে ব্যাপক ধৰণে মদ আৰু কানীৰ প্ৰচলন যাৰ প্ৰভাৱ আমি অসমৰ ক্ষেত্ৰতো দেখিছিলোঁ ঠিক একেই ধৰণৰ পলিচিৰে এতিয়া বিজেপি চৰকাৰে নিৰ্বাচনৰ সময়ত আমি দেখিলোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখতে হওক বা মেনুফেষ্টতে হওক কেনেকৈ যদি কংগ্ৰেছ শাসনলৈ আহে বা বিজেপিক বাদ দি যদি বেলেগ কোনোবা চৰকাৰ গঠন কৰে তেতিয়াহ'লে হিন্দুৰ সম্পত্তিবিলাক মুছলমানক দি দিব বা পুনৰ ৰাম মন্দিৰৰ ঠাইত বাবৰি মছজিদ বনাব সেইধৰণে সাম্প্ৰদায়িক আৰু ভাগ ভাগৰ নীতি লৈছিল আৰু অন্যহাতেদি আৰু সাংঘাতিক ধৰণে সুৰাৰ বিপণী বৃদ্ধি কৰা আৰু আমি আজি দেখিবলৈ পালোঁ নিউজত যে বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত দেখিবলৈ পালোঁ যে সাংঘাতিক ধৰণে সুৰাৰ প্ৰচলন আৰু বিক্ৰীৰ পৰিমাণ বৃদ্ধি কৰাৰ এটা ভয়াৱহ সিদ্ধান্ত গ্ৰহণ কৰিছে এইখন বিজেপি চৰকাৰে ঘটনাটো এনেকুৱা ধৰণৰ যোৱা চাৰি মে তাৰিখে ৰাজ্যখনৰ যিগৰাকী আবকাৰী আয়ুক্ত সেই আয়ুক্তগৰাকীয়ে জিলাসমূহৰ আবকাৰী অধীক্ষকসমূহৰ লগত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে এখন সভা অনুষ্ঠিত কৰিছিলে আৰু সেই সভাখনত দুহেজাৰ তেইছ চৌবিছ বৰ্ষত গোটেই অসমত ৰাজ্যখনত সুৰাৰ বিক্ৰী হ্ৰাস হ্ৰাস পোৱাক লৈ তেওঁলোকৰ হিচাপ নিকাচত ওলোৱা সুৰাৰ বিক্ৰী হ্ৰাসক লৈ সাংঘাটিক ধৰণে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু জিলাসমূহলৈ তেওঁলোকে নিৰ্দেশনা প্ৰদান কৰিছে আৰু তেওঁলোকে সিদ্ধান্ত লৈছে যে আগন্তুক দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষত এশ পঞ্চল্লিছ কোটি সাত লাখ আঠ হাজাৰ বিদেশী সুৰা বিক্ৰীৰ টাৰ্গেট বান্ধি দিছে এই সুৰাৰ বিপণীসমূহক অসমত মুঠতে আপোনালোকে আকৌ এবাৰ চাব চৌব্বিছ পঁচিছ বৰ্ষত এশ পঞ্চল্লিছ কোটি সাত লাখ আঠ হাজাৰ বিদেশী সুৰা বিক্ৰী হ'ব লাগিব টাৰ্গেট বান্ধি দিছে জিলা অধীক্ষকবিলাকক আবকাৰী বিভাগৰ নিৰ্দেশ দিয়া হৈছে আৰু দ্বিতীয়তে চৌৱন্ন কোটি আঠ লাখ চৌৰাশী হাজাৰ চাৰিশ বাৱন্ন লিটাৰ বিয়ান বিয়াৰ বিক্ৰী কৰিব লাগিব বুলি কৈছে আপোনালোকে ভাবকচোন এই এখন ৰাজ্যত ইমান পৰিমাণৰ যদি সুৰা বিক্ৰী টাৰ্গেট বান্ধি দিয়ে তেতিয়াহ'লে কি বুজাব বিচাৰিছে বিজেপিয়ে যে এটাই কথা স্পষ্ট আৰু আবকাৰী আয়ুক্তগৰাকীৰ যিটো নিৰ্দেশনা জিলা আবকাৰী অধীক্ষকসমূহলৈ ইয়াৰ পৰা এইটোৱে স্পষ্ট হৈছে যে গোটেই ৰাজ্যখন সুৰাময় হ'ব ইয়াৰ আগতো আমি দেখিলোঁ যে দেশীয় সুৰাৰ জৰিয়তে গাঁওবিলাকত অৱস্থা বেয়া গ্ৰামাঞ্চলত বিভিন্ন ৰোগী মুখ ফুলি যায় মানে পেটত সাংঘাতিক ধৰণৰ বেমাৰ আৰু মানুহজন ৰঙা হৈ যায় আজি প্ৰতিখন গাঁৱত যাওক তাৰ প্ৰভাৱ যদি ডাক্তৰবিলাকক যদি ভালকৈ সোধে তেতিয়াহ'লে গম পাব যে এই দেশীয় সুৰা সুৰাৰ বিক্ৰী বা প্ৰচলনৰ কাৰণে হৈছে গাঁওবিলাকত আধা কিলোমিটাৰ মূৰে মূৰে দেশীয় সুৰাৰ দোকান সাংঘাতিক ধৰণে প্ৰচলন আৰু অতি কম মূল্যত ইয়াৰ পৰিৱৰ্তে আমি দেখিছোঁ এতিয়া শেহতীয়াকৈ যে বিলাতী সুৰাৰ সাংঘাতিক ধৰণে বিপণীক তেওঁলোকে খোলাৰ নিৰ্দেশ প্ৰদান কৰিছে এতিয়া অলিয়ে গলিয়ে মদৰ দোকান আৰু তেওঁলোকে এতিয়া ৰাজহ সংগ্ৰহৰ কাৰণে আমি দেখিলোঁ যে ব্ৰিটিছৰ নিচিনাকৈ ৰাজহ সংগ্ৰহৰ কাৰণে এতিয়া বিজেপি চৰকাৰে দুটা পন্থা লৈছে এক নম্বৰ আমি দেখিছোঁ যে য'তে হওক ত'তে হেলমেট নিপিন্ধা জোতাৰ বেল নামাৰা বা যিকোনো এটা অজুহাতত তেওঁলোকে সাংঘাতিক ধৰণে গাঁৱে ভূঞে এতিয়া পুলিচৰ জৰিয়তে ট্ৰেফিকৰ জৰিয়তে ফাইন লয় আন নালাগে ট্ৰেক্টৰ এখনে পথাৰত হালৱাই থাকিলেও খেদি খেদি যিটো পাঁচশ টকা ফাইন আছিলে সেইটো এতিয়া পাঁচ হাজাৰ টকা এহেজাৰ টকাৰ ফাইনটো দহ হাজাৰ বা তাতকৈ অধিক ফাইন সংগ্ৰহ কৰি এ এক নম্বৰতে তেওঁলোকে ৰাজহ সংগ্ৰহ কৰিব বিচাৰিছে প্ৰতিখন আৰক্ষী থানা আউটপোষ্টক নিৰ্দেশনা দিছে মানুহক মিৰি মাৰি পিটি বয় ভাবুকিৰে হ'লেও ফাইনৰ নামত সন্ত্ৰাস সৃষ্টি কৰিব লাগে আৰু জৰিমনাৰ জৰিয়তে তেওঁলোকে প্ৰতিখন থানাই বৃহৎ অংকৰ টকা দিছপুৰলৈ যোগান ধৰিব লাগে আৰু দ্বিতীয় পন্থাটো তেওঁলোকে লৈছে যে সুৰা ময় কৰি দিব লাগে গোটেই ৰাজ্য গাঁৱৰ অলিয়ে গলিয়ে সুৰা গলিয়ে গলিয়ে যিকোনো ধৰণৰ মদ এনে আমাৰ গাঁওবিলাকত চুলাই মদ বা অন্যান্য ধৰণৰ ঘৰুৱাভাৱে নিৰ্মাণ কৰা মদৰ জৰিয়তে বিভিন্ন ঠাইত এতিয়া আপোনালোকে জানে যে সাংঘাতিক ধৰণে পাৰিবাৰিক হিংসা যৌতুকৰ হিংসা বা এক্সিডেণ্ট মাৰপিট সাংঘাতিক ধৰণে বৃদ্ধি পাইছে আপুনি যদি চাই সকলো ধৰণৰ কাজিয়া পেচাল পাৰিবাৰিক সংখ্যা দুৰ্ঘটনাৰ নাইণ্টি পাৰ্চেণ্টৰ আঁৰত কিন্তু সুৰা আমি সকলোৱে জানো এই সুৰাই ইতিমধ্যে অসমীয়া সমাজখন ধ্বংস কৰিছে তাই সমান্তৰালভাৱে আমি দেখিছোঁ যে এতিয়া চৰকাৰী উদ্যোগত স্বীকৃতি আৰু ইয়াৰ বিক্ৰীৰ পৰিমাণ বৃদ্ধিৰ নিৰ্দেশনাৰ জৰিয়তে অসমীয়া সমাজখন কুঙা কৰি পেলাব বিচাৰিছে যুৱ প্ৰজন্মক কুঁৱা কৰি পেলাব বিচাৰিছে এই কথাটো কোনো গৰাকী অসমীয়াই কেতিয়াও মানি লোৱা উচিত নহয় বিজেপি চৰকাৰে খুৰাৰ জৰিয়তে ৰাজহ সংগ্ৰহ কৰিবৰ কাৰণে ইয়াৰ আগত তেওঁলোকে বিভিন্ন ধৰণে চিগনেল দি আছিলে এতিয়া তেওঁলোকে আনুষ্ঠানিকভাৱে আবকাৰী আয়ুক্তগৰাকীয়ে জিলা আবকাৰী অধীক্ষকবিলাকক নিৰ্দেশনা দিছে ইয়াৰ জৰিয়তে ব্ৰিটিছে যেনেকৈ কানি আৰু মদৰ প্ৰচলনৰ জৰিয়তে অসমীয়া সমাজখন ধ্বংস কৰিছিল মানুহক কোনো ধৰণৰ যাতে চিন্তা কৰিব নোৱাৰে চৰকাৰে ব্ৰিটিছে যেনেকুৱা ধৰণৰ দাদাগিৰি কৰিলেও মাটি কৰ বৃদ্ধি কৰিলেও বা আমাৰ ওপৰত যিকোনো ধৰণৰ কলাই নানিলেও আমি যাতে সেইবিলাকত চিন্তা কৰিব নোৱাৰোঁ সেই চিন্তা যাতে আমাৰ মনলৈ নাহে আমি যাতে মদ আৰু কানি খাই যাতে পৰি থাকিব পাৰোঁ সেইধৰণে ব্ৰিটিছে যেনেকৈ পলিচি লৈছিলে এইধৰণে আটাইবিলাক দুৰ্ঘটনা আঁৰত সুৰা বুলি জনাৰ পিছতো বিজেপি চৰকাৰে কিন্তু একমাত্ৰ আমাৰ মগজুটো কিনি ল'বৰ কাৰণে আমাৰ বিৰুদ্ধে লোৱা সিদ্ধান্তবিলাকত যাতে অসমীয়া নতুন প্ৰজন্মই অসমীয়া জাতীয়তাবাদী সমাজখনে কোনো কাৰণত যাতে এই কথা বতৰাবিলাক অনুধাৱন কৰিব নোৱাৰে তাৰ কাৰণে গলিয়ে গলিয়ে মদৰ দোকানৰ অনুমতি দিয়াতে ক্ষান্ত নাথাকি এতিয়া কঠোৰ নিৰ্দেশনা দিছে প্ৰতিখন মদৰ বিপণীক যে প্ৰতিমাহে চাৰি হাজাৰ পাঁচশ লিটাৰকৈ বিদেশী সুৰাৰ বিক্ৰী কৰিবই লাগিব এই নিৰ্দেশনাৰ জৰিয়তে অসমীয়া সমাজখন নিশেষ হ'ব আমি এনেই মৰিছোঁ ঋষিৰ সাপত তাতে দিছে আকৌ ধানৰ ভাপত এনেই আমাৰ অবৈধ যি সুৰাই আমাৰ সমাজখন ধ্বংস কৰিছে তাতে চৰকাৰীভাৱে স্বীকৃতি আৰু বিক্ৰী পৰিমাণ বৃদ্ধিৰ সিদ্ধান্ত প্ৰতিগৰাকী অসমীয়াই বিৰোধ কৰা উচিত আৰু আমি ইয়াৰ তীৱ বিৰোধিতা কৰিছোঁ এই সিদ্ধান্ত অনতিপলমে উঠাই ল'বৰ কাৰণে বিজেপি চৰকাৰ আবকাৰী বিভাগক আমি কঠোৰভাৱে সকিয়ি প্ৰদান কৰিছোঁ